নমস্কার, আন্তরিক স্বাগতম জানাইছো আপোনালোক সকলকে অসমীয়া শিক্ষামূলক ইউটিউব চ্যানেল স্মার্ট ইন আসামৰ আন এটা নতুন ভিডিওলৈ। আজিৰ ভিডিওটোত আমি আলোচনা কৰিম এসআরটি ডিলেট প্ৰিণ্ট টেষ্টৰ অনলাইন এপ্লিকেশ্যন ফৰ্মখন কেনেদৰে ডাউনলোড কৰিব, এডমিট কাৰ্ড কেনেদৰে ডাউনলোড কৰিব আৰু লগতে এটা বিশেষ খবৰ আপোনালোকক জনাম। গতিকে ভিডিওটো শেষলৈ চাই থাকিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্রাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। সো এইখন হৈছে এখন পিডিএফ গাইডবুক, ডিলেট প্রি এন্ট্রি টেস্টৰ কাৰণে প্ৰস্তুত কৰা, সিলেবাছ অনুসৰি প্ৰস্তুত কৰা হৈছে। আটাইকেইটা ছাবজেক্টৰ 4000তকৈ অধিক কুৱেশ্যন এনসাৰ আপোনালোকে লাভ কৰিব এইখন ইবুকত। এইখন পিডিএফ গাইডবুক হয়, আপোনালোকে মোবাইলতে পঢ়িব পাৰিব, ডাউনলোড কৰি অতি কম মূল্যত ডাউনলোড কৰি ল'ব পাৰিব। গতিকে ডেস্ক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, আপোনালোকে সেই লিংকৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আৰু যথেষ্টখিনি উপকৃত হ'ব পাৰিব। সো এতিয়া আপোনালোকে সকলোৱে গম পাইছে যে 12 ছেপ্টেম্বৰত ডিএলএড প্ৰি এন্ট্ৰি টেষ্টৰ যিটো পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিল সেই পৰীক্ষাটো 12 ছেপ্টেম্বৰত অনুষ্ঠিত নহয়, 19 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব। এই কথাটো ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যিহেতু কোভিড প্ৰট'কল মানি পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব। গতিকে বহুতো ভেনুৰ আপোনালোকৰ প্ৰয়োজন হ'ব, গতিকে যিখিনি ভেনু প্ৰয়োজন হয় সেই ভেনুখিনি নাপালে গতিকে 12 ছেপ্টেম্বৰত পৰীক্ষা অনুষ্ঠিত নহয়, 19 ছেপ্টেম্বৰ 2021 তাৰিখে পৰীক্ষা অনুষ্ঠিত হ'ব বুলি ইয়াত উল্লেখ কৰিছে। নেক্সট, এতিয়া আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিবলৈ হ'লে অৰ্থাৎ আপোনালোকে যিখন অনলাইন এপ্লাই কৰাৰ পিছত এখন ফৰ্ম পায় সেই ফৰ্মখন ডাউনলোড কেনেদৰে কৰিব, যিসকলে আপোনালোকৰ ডিলেট হৈছিল কৈছে বা কিছুমান হেৰাইছে তেনেকুৱা ধৰণৰ কণ্ডিশ্যন আহি পৰিছে, আমাক বহুতে কমেণ্ট কৰি আছে, মেছেজ কৰি আছে। চ' আপোনালোকে কেনেদৰে সেইখন ডাউনলোড কৰিব, চ' আপোনালোকে এছচিআৰটিৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰিব লাগিব, smartinassam.co.in। এই ৱেবছাইটটো আমি লিংক ডিস্ক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে এনেকুৱা ধৰণৰ একাউণ্ট এণ্টাৰফেচ পাব। ইয়াত আপোনাৰ তলৰ ফালে দেখা পাব ডাউনলোড ছাবমিটেড এপ্লিকেশ্যন ফৰ্ম, ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত নিউ এটা এণ্টাৰফেচ খোল হ'ব, ইয়াত আপোনালোকে দেখা পাব এনেকুৱা ধৰণৰ আহি পৰিব। ইয়াত আপোনালোকৰ পাব আপোনালোকৰ তলৰ ফালে যে ডাউনলোড ছাবমিটেড এপ্লিকেশ্যন ফৰ্ম, ইয়াত ডাউনলোড অপশ্যনত ক্লিক কৰি দিলে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। ডাউনলোড অপশ্যনত ক্লিক কৰি আপোনালোকৰ ইয়াত এপ্লিকেশ্যন নম্বৰটো কিন্তু আপোনালোকৰ মনত থাকিব লাগিব, কিন্তু এইখিনিতে যিসকলৰ এপ্লিকেশ্যন আইডিও মনত নাই, এপ্লিকেশ্যন ফৰ্মখনো নাই, আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব নোৱাৰিব। গতিকে আপোনালোকে এছচিআৰটি অফিচিয়েল ৱেবছাইটত আপোনালোকে এটা মেইল কৰিব, যিটো মেইল দিয়া আছে হেল্প ডেস্কত আপোনালোকে মেইল কৰিব, তাত আপোনালোকৰ নাম বা আদাৰ ডিটেইলছসমূহ দিব, হয়তো আপোনালোকক সহায় কৰিব পাৰে। চ' আপোনালোকে এপ্লিকেশ্যন নম্বৰটো দি ইয়াত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। সো নেক্সট, আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ হ'লে 4 নম্বৰ অপশ্যন আপোনালোকে দেখা পাইছে ডাউনলোড এডমিট কাৰ্ড, ইয়াত আপোনালোকে যেতিয়া এডমিট কাৰ্ডখন ৰিলিজ কৰি দিব তেতিয়া আপোনালোকৰ ইয়াত ডাউনলোড অপশ্যন আহি যাব, সেই ডাউনলোড অপশ্যনত ক্লিক কৰি আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব। সো ভিডিওটো ইমানেই আছিল, আপোনালোকে যদি ইচ্ছা কৰে পিডিএফ গাইডবুকখন ডাউনলোড কৰি ল'ব পাৰিব, চিলেবাছ অনুসৰি 4000তকৈ অধিক কুৱেশ্যন এনচাৰ লাভ কৰিব, লিংক ডেস্ক্ৰিপশ্যন বক্সত দিয়া থাকিব, সেই লিংকৰ পৰা আপোনালোকে ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰিব অতি কম মূল্যত। ধন্যবাদ।